Hi guys, welcome back to my YouTube channel Coaching Zone. বন্ধুসকল আজি আপোনালোকৰ ওচৰলৈ এটা বিশেষ টপিক লৈ আহিছোঁ আৰু এই টপিকটো হ'ল হাউ ডু ইউ মেক এ পোষ্টাৰ অৰ্থাৎ আপুনি কেনেকৈ এখন পোষ্টাৰ প্ৰস্তুত কৰিব বন্ধুসকল আপোনালোকে পোষ্টাৰৰ কথা জানেই এই যেটো পোষ্টাৰ প্ৰস্তুতকৰণ এইটো আমাৰ ইংলিছ সাবজেক্টত ক্লাছ 10ৰ মেট্ৰিক পৰীক্ষাই হওক ক্লাছ 9ৰ পৰীক্ষাই হওক বা বৰ্তমান সময়ত জন ক্লাছ 8ৰ কিতাপ আছে তাতো এইখিনি দিয়া আছে গতিকে এইখিনি কথা ছাত্ৰ ছাত্ৰীসকলে জনাটো অতিকৈ প্ৰয়োজন আৰু এনেও আমি আমাৰ জেনাৰেল নলেজৰ কাৰণে জানিব লাগে যে পোষ্টাৰখন কেনেকুৱা ধৰণে প্ৰস্তুত কৰিব পাৰি আপোনালোকে নিশ্চিতভাৱে এনেকুৱা ধৰণৰ বিভিন্ন পোষ্টাৰ দেখিছে কেতিয়াবা গাড়ীৰ পোষ্টাৰ দেখিছে ইলেকশ্যনৰ সময়ত খুব আমি বহু প্ৰচলিত আমি বিভিন্ন ধৰণৰ পোষ্টাৰ দেখিবলৈ পাওঁ বিভিন্ন পাৰ্টিৰ ফালৰ পৰা বা কেতিয়াবা আপোনালোকে মিউজিক ফাংচনৰ বা টকছ বিভিন্ন ধৰণৰ পোষ্টাৰ অথবা আপোনালোকে সিমেন্টৰ আদি কৰি বিভিন্ন ধৰণৰ পোষ্টাৰ দেখিবলৈ পাই থাকে কিন্তু এই পোষ্টাৰবোৰ যেনি তেনি যিকোনো প্ৰকাৰে বনাই দিলে হ'ব জানো যদি আমি ইয়াৰ উত্তৰটো ক'বলৈ যাওঁ তেন্তে নহয় পোষ্টাৰ এখন বনাবলৈ তাক প্ৰস্তুত কৰিবলৈ বিভিন্ন ধৰণৰ পদ্ধতি থাকে তাৰ বিভিন্ন ধৰণৰ যিবিলাক দিশ থাকে সেইবোৰ খুঁটি নাটি মাৰি ভালদৰে এখন চকুত লগা পোষ্টাৰ প্ৰস্তুত কৰিব লাগিব কাৰণ পোষ্টাৰ এখন প্ৰস্তুত কৰাৰ মেইন উদ্দেশ্য হ'ল তাক চকুত লগাই দেখনিয়াৰ কৰা আৰু তাৰ দ্বাৰা মানুহে বিভিন্ন তথ্য আহৰণ কৰা কিন্তু কেনেকৈ আমি এখন উপযোগী উচ্চ মানদণ্ডৰ আৰু দেখনিয়াৰ পোষ্টাৰ প্ৰস্তুত কৰি উলিয়াব পাৰোঁ এই গোটেইকেইটা প্ৰশ্নৰ উত্তৰ লৈ আজি আপোনালোকৰ ওচৰলৈ ভিডিঅ'টো লৈ আহিছোঁ আৰু এই ভিডিঅ'টোত আমি গোটেইখিনি কথা জানিবলৈ চেষ্টা কৰিম যে কেনেকুৱা ধৰণে আমি এখন উপযোগী পোষ্টাৰ প্ৰস্তুত কৰি উলিয়াব পাৰোঁ গতিকে এই গোটেইখিনি কথা জানিবলৈ আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চাই গোটেইখিনি কথা ভালদৰে বুজিবলৈ চেষ্টা কৰিব যে কেনেকুৱা ধৰণে আমি এখন পোষ্টাৰ প্ৰস্তুত কৰিব পাৰোঁ গতিকে আহকচোন আমি বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু গোটেইখিনি কথা জানিলোঁ যে কেনেকুৱা ধৰণে আমি এখন পোষ্টাৰ প্ৰস্তুত কৰিব পাৰোঁ প্ৰথমতে পোষ্টাৰ এখন ভালদৰে প্ৰস্তুত কৰিবলৈ তাত কেইটামান ষ্টেপ আছে আৰু সেই গোটেইকেইটা ষ্টেপ যদি আমি এটা এটাকৈ ফ'ল' কৰি গৈ থাকোঁ অৱশেষত আমি এখন ধুনীয়া পোষ্টাৰ প্ৰস্তুত কৰিবলৈ সক্ষম হ'ম গতিকে আমি প্ৰথমতে জানিব লাগিব সেই ষ্টেপ কেইটা কি আৰু গোটেইকেইটা ষ্টেপ আমি এই ভিডিঅ'টোত এটা এটাকৈ আমি বিশ্লেষণ কৰিম আৰু জানিম যে কেনেকুৱা ধৰণে আমি পোষ্টাৰখন প্ৰস্তুত কৰি উলিয়াব পাৰিম গতিকে ইয়াৰ আমাৰ প্ৰথম যেটো ষ্টেপ আছে সেইটো হ'ল যে সিলেক্ট দা টপিক অৰ্থাৎ যেটো আমাৰ টপিকৰ ওপৰত আমি পোষ্টাৰ এখন প্ৰস্তুত কৰিব লাগিব সেই টপিকটো আমি নিৰ্বাচন কৰি ল'ব লাগিব যে কিহৰ ওপৰত আমি পোষ্টাৰ এখন প্ৰস্তুত কৰিম সাধাৰণতে যদি আমাক স্কুলৰ বিভিন্ন পৰীক্ষাতে হওক বা যিকোনো পৰীক্ষাতে আমাক পোষ্টাৰ প্ৰস্তুত কৰিবলৈ দিয়ে তেতিয়া তাত টপিকটো লিখি দিয়া থাকে যে এইটো টপিকৰ ওপৰত যেনেকুৱা ধৰণৰ আমাৰ সেভ আৰ্ট বা পানী সংৰক্ষণ এনেকুৱা বিভিন্ন ধৰণৰ টপিক দিয়া থাকে গতিকে আমি প্ৰথমতে টপিকটো সিলেকশ্যন কৰি ল'ব লাগিব তাৰপিছত আমাৰ যেটো দ্বিতীয় ষ্টেপ আছে সেই ষ্টেপটোত আমাৰ আছে যে সিলেক্ট দা মেছেজ অৰ্থাৎ আমি পোষ্টাৰখন প্ৰস্তুত কৰি জনসাধাৰণৰ ওচৰত কেনেকুৱা ধৰণৰ এটা বাৰ্তা দিব বিচাৰিছোঁ যে পোষ্টাৰখনৰ দ্বাৰা আমি কি বুজাব বিচাৰিছোঁ সেই কথাখিনি আমি প্ৰথমতে সিলেকশ্যন কৰি ল'ব লাগিব আৰু এইখিনি কথাও প্ৰায় আমাৰ যদি সেই স্কুলৰ বিভিন্ন পৰীক্ষাত আমাৰ কৰিবলৈ দিয়া হয় পোষ্টাৰ এখন তেন্তে এইখিনি কথা দিয়াই থাকে যে আমি এৱাৰনেছৰ ওপৰত বা বিভিন্ন আমি সাৱধানতা বিভিন্ন ক্ষেত্ৰত আমি ৰক্ষণাবেক্ষণ এনেকুৱা বিভিন্ন আমাৰ তাত মেছেজটো কিছু পৰিমাণে লিখি দিয়া থাকে আমি জাষ্ট সেই মেছেজটো আমি ইউটিলাইজেশ্যন কৰি কিনে ভালদৰে আমি তাক লিখি উলিয়াব লাগে যে আমি এনেকুৱা ধৰণে এইটো লিখিছোঁ গতিকে সেইটো আমি বিচাৰি উলিওৱাটো অতিকৈ প্ৰয়োজনীয় এটা পোষ্টাৰৰ বিষয় তাৰপিছত আমাৰ যিটো তৃতীয় আমাৰ ষ্টেপ আছে সেইটো হ'ল যে organizing the message conveying a single idea with minimum words অৰ্থাৎ আমাৰ যেখিনি আমি মেছেজ দিব বিচাৰিছোঁ যেটো বাৰ্তা দিব বিচাৰিছোঁ সেইটো আমাৰ কম শব্দৰ ভিতৰতে হ'ব লাগিব কাৰণ পোষ্টাৰ এখনত যদি আমি বহুত দীঘল লাইন লিখি থৈ দিওঁ তেন্তে যিসকলে পোষ্টাৰখন চাব বা পঢ়িব তেওঁলোকে ইমানখিনি পঢ়াৰ ধৈৰ্য নাথাকে বা তেনেকুৱা ধৰণৰ ফলে পঢ়িবলৈ ইচ্ছা নকৰে কিন্তু যদিহে আমি অতি শ্বৰ্টকৈ আমি কেইটামান শব্দৰ দ্বাৰা সেইটো আমি অতি সহজতে আমাৰ যিবিলাকে পোষ্টাৰখন পঢ়িব তেওঁলোকৰ ওচৰত দাঙি ধৰিব বিচাৰোঁ বা পাৰোঁ তেন্তে কি হ'ব আমাৰ পোষ্টাৰখন পঢ়িবলৈ মানুহে আগ্ৰহী হ'ব পঢ়িব আৰু আমাৰ যিটো মেছেজ সেই মেছেজটো জনসাধাৰণৰ আগত দিব পৰা যাব গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট আমাৰ ষ্টেপ হয় পোষ্টাৰ এখন প্ৰস্তুতকৰণৰ ক্ষেত্ৰত তাৰপিছত আমাৰ যিটো 4 নম্বৰ ষ্টেপ আছে সেইটো আছে যে প্ৰিপেয়াৰ এ কেপশ্যন অৰ্থাৎ
কেপশ্যনৰ যদি আমি অসমীয়া অৰ্থ উলিয়াবলৈ যাওঁ তেন্তে মুখবন্ধা বা যিটো আমাৰ ভূমিকা থাকে গতিকে এই পোষ্টাৰ এখনৰ ক্ষেত্ৰত ভূমিকাটো কি হ'ব অৰ্থাৎ আমি পোষ্টাৰখনৰ যিখিনি কথা বুজাব বিচাৰিছোঁ সেইখিনি কিছুমান ছবি আকৃতি বা বিভিন্ন আমি শেপৰ দ্বাৰা বুজাব পাৰোঁ গতিকে সেইটো আমি নিৰ্বাচন কৰি লোৱা উচিত যে কেনেকুৱা ধৰণে আমি পোষ্টাৰখনত এটা আকৃতি বা এটা ছবি বা চিহ্ন এটা দিলে জনসাধাৰণে অতি সহজতে সেইটো আয়ত্ত কৰি ল'ব পাৰে আৰু সেইটো বুজি পায় যে এই চিত্ৰটো কেনেকুৱা ধৰণে দিছে গতিকে এইটো আমাৰ এটা ইম্পৰ্টেণ্ট টপিক আমাৰ পোষ্টাৰ এখন প্ৰস্তুতকৰণৰ ক্ষেত্ৰত গতিকে এইখিনি ছাত্ৰ ছাত্ৰীসকলে বা যিজন মানুহে পোষ্টাৰখন প্ৰস্তুত কৰে তেওঁ নিজে ক্ৰিয়েটিভিটিৰ ওপৰত নিৰ্ভৰ কৰিব যে তেওঁ কেনেকুৱা ধৰণে এটা কেপশ্যন দিব পাৰিছে আৰু সেই কেপশ্যনটোৰ ওপৰত বেছ কৰি পোষ্টাৰখনৰ মানদণ্ডটো অতিকৈ নিৰ্ভৰ কৰিব তাৰপিছত যিটো আমাৰ 5 নম্বৰ ষ্টেপ আছে সেইটোত আছে যে পজিশ্যন দ্য মেছেজ এণ্ড কেপশ্যন ট্ৰাই আউট ডিফাৰেণ্ট লেআউট এণ্ড কালাৰ স্কিমছ অৰ্থাৎ আমাৰ যিখিনি আমাৰ মেছেজ প্ৰস্তুত কৰা হ'ল বা শ্লোগান প্ৰস্তুত কৰা হ'ল লগতে যিখিনি আমি কেপশ্যন ৰেডি কৰিলোঁ সেইখিনি কেনেকুৱা ধৰণে আমি পোষ্টাৰখনত তাত আমি লগাই দিব পাৰোঁ বা কেনেকুৱা ধৰণে তাত আঁকিম চিত্ৰটোৰ লগত মেছেজটো ক'ত দিয়া হ'ব কোনটো পজিশ্যনত দিয়া হ'ব সেই গোটেইখিনি কথা আমাৰ পোষ্টাৰখনৰ ডিজাইনৰ ওপৰত নিৰ্ভৰ কৰি আমি কৰিব লাগিব আৰু আমি পোষ্টাৰখন ডিজাইন কৰিব লাগিব আৰু এইটো আমাৰ যিজনে পোষ্টাৰখন প্ৰস্তুত কৰিব তেওঁৰ ক্ৰিয়েটিভিটিৰ ওপৰত নিৰ্ভৰ কৰি হ'ব যে তেওঁ কেনেকুৱা ধৰণে পোষ্টাৰখন ডিজাইন কৰিছে আৰু সেইটো তাত পেষ্ট কৰিছে মেছেজটো ক'ত পেষ্ট কৰিছে আৰু কেপশ্যনটো ক'ত দিছে এইখিনি কথা গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট আমাৰ ষ্টেপ হয় পোষ্টাৰখন প্ৰস্তুতকৰণৰ ক্ষেত্ৰত অৱশেষত আমাৰ 6 নম্বৰ আৰু আমাৰ যিটো ফাইনেল ষ্টেপ সেইটো আহি গ'ল আৰু সেই ষ্টেপটো হ'ল যে আমাৰ প্ৰিটেষ্ট দ্য পেপাৰ বিফৰ ইউজ অৰ্থাৎ আমি যিখন পেপাৰ বা পোষ্টাৰখনৰ কথা কৈছোঁ যে পোষ্টাৰখন আমি ইউজ কৰাৰ আগতে এবাৰ প্ৰিটেষ্ট কৰি লোৱা উচিত অৰ্থাৎ আমি পোষ্টাৰখন গোটেইখিনি হৈ যোৱাৰ পিছত তাত সকলোবোৰ ঠিকেই আছে নে নাই ডিজাইনটো ঠিকেই আছে নে নাই বা তাৰ যিবিলাক শব্দ দিয়া হৈছে সেই সকলোবোৰ ঠিকেই আছে নে নাই এই গোটেইখিনি কথা জানি লোৱা উচিত যে যিটো আমি মেছেজ লিখিছোঁ সেই মেছেজটো ডাঙৰ ডাঙৰ আখৰত বোল্ড হিচাপে দিয়া আছে নে নাই কাৰণ আমি পোষ্টাৰখন চাবলৈ হ'লে আমি কি কৰিব লাগিব পোষ্টাৰখনৰ এটা ডিষ্টেঞ্চ এটা থাকে সকলোবোৰ পোষ্টাৰৰ এটা বেলেগ বেলেগ ডিষ্টেঞ্চ থাকে যে কিছুমান পোষ্টাৰ আমি ওচৰৰ পৰা চাবলৈ আৰু কিছুমান দূৰৰ পৰা চাবলৈ আমি প্ৰস্তুত কৰি লোৱা হয় গতিকে কোনখন পোষ্টাৰ আমি কিমান ডিষ্টেঞ্চত ৰাখিম সেই হিচাপে আমাৰ আখৰবোৰৰ যিটো চাইজ সেইবোৰ ঠিকেই আছে নে নাই জনসাধাৰণে যেতিয়া পোষ্টাৰখন পঢ়িব সেইটো এটা ন্যূনতম দূৰত্বৰ পৰা পঢ়িলে তেওঁলোকে ঢুকি পাবনে নাই এই গোটেইখিনি কথা আমি চাই লৈ এটা প্ৰিটেষ্ট কৰি লোৱা উচিত আৰু সেই হিচাপে যদি সকলোবোৰ ঠিকেই আছে তেন্তে পোষ্টাৰখন ব্যৱহাৰ কৰিবলৈ বা আমাৰ যিটো আমি পৰীক্ষাত দিম গতিকে পোষ্টাৰখন আমি পৰীক্ষাত সম্পূৰ্ণৰূপে তাত দিবলৈ সাজু হ'ম আৰু যদিহে পোষ্টাৰখনত তাত কিবা খুঁটি নাতি ৰৈ যায় তেন্তে সেইখিনি আমি আৰু ঠিক কৰি আমি পুনৰাই এই ষ্টেপবোৰ ফ'ল' কৰি পোষ্টাৰখন প্ৰস্তুত কৰি ল'ম গতিকে এইকেইটা আছিল আমাৰ পোষ্টাৰখন প্ৰস্তুত কৰাৰ আমাৰ এটা সাধাৰণ ষ্টেপ বা প্ৰণালী যাৰ দৰে আমি এখন এফেক্টিভ পোষ্টাৰ প্ৰস্তুত কৰিব পাৰোঁ ভিডিঅ'টো আৰম্ভণিৰ সময়তে আপোনালোকক এটা কথা কৈছিলোঁ যে আমাৰ ক্লাছ 8ৰ বা টেক্সট বুকত আমাৰ পোষ্টাৰ বনাবলৈ কৈছে গতিকে তাত যিটো চেপ্টাৰ আছিল লুইছ পাষ্টাৰ তাৰ শেষৰ ফালে এটা কুৱেশ্যন দিয়া আছিল বা এক্টিভিটি দিয়া আছিল তাত কোৱা হৈছিল যে ছাত্ৰ ছাত্ৰীসকলক পোষ্টাৰ বনাবলৈ কৈছিল আৰু সেই পোষ্টাৰখন যে আমাৰ মহে কামোৰাৰ পৰা এৱাৰনেছ কেনেকুৱা ধৰণে আমাৰ সজাগতা আনিব পাৰোঁ বা মহে কামুৰিলে কি হয় তেনেকুৱা ক্ষেত্ৰত এখন পোষ্টাৰ প্ৰস্তুত কৰিবলৈ কৈছিল আৰু সেই পোষ্টাৰখনৰে উদাহৰণ হিচাপে ইয়াত এটা মই পোষ্টাৰ প্ৰস্তুত কৰি লৈ আহিছোঁ আৰু এই পোষ্টাৰখনত আমি সেই যিটো পোষ্টাৰ বনাবলৈ দিছিল আমি এনেকুৱা ধৰণে বনাব পাৰোঁ যে ইয়াত আমি এটা প্ৰথমতে মহ আঁকি লৈছোঁ এইটো কেপশ্যন হিচাপে আৰু তাত আমি ফাইট দ্য বাইট এইটো আমি ইয়াত এটা মেছেজ বাৰ্তা দিছোঁ আৰু এই যিটো মেছেজ এই মেছেজটো আমি কেইটামান শব্দৰ ভিতৰতে দিছোঁ মাত্ৰ 3টা শব্দ আছে ফাইট দ্য বাইট আৰু এই 3টা শব্দৰ দ্বাৰা আমাৰ যিখিনি বাৰ্তা দিবলগীয়া আছিল সেই গোটেইখিনি বাৰ্তা দিছোঁ যে কেনেকুৱা ধৰণে আমি মহে কামোৰাৰ পৰা নিজকে ৰক্ষা কৰিব লাগে আৰু নিজকে ৰক্ষা নকৰিলে আমাৰ কেনেকুৱা ধৰণৰ বিপদ আপদ হ'ব পাৰে বিভিন্ন ধৰণৰ বেমাৰ আজাৰ মেলেৰিয়া ডেংগু আদি কৰি বিভিন্ন আমাৰ বেমাৰ আজাৰৰ সৃষ্টি কৰিব পাৰে মহে গতিকে যেতিয়া এজন ব্যক্তিয়ে এই পোষ্টাৰখন ক'ৰবাত আঁৰি থোৱা দেখা পাব তেতিয়া তেওঁ গোটেইখিনি কথা বুজি পাব যে আমাৰ মহে কামুৰিলে কেনেকুৱা ধৰণৰ অসুবিধাৰ সৃষ্টি হ'ব পাৰে আৰু আমাৰ পোষ্টাৰখনৰ দৈনন্দিন জীৱনত এইটো এটা মূল উদ্দেশ্য বা ভূমিকা থাকি যায় আৰু সেয়েহে আমি সকলোৱে আমি পোষ্টাৰখন প্ৰস্তুত কৰিবলৈ জানিব লাগে লগতে এজন সাধাৰণ ব্যক্তি হিচাপেও পোষ্টাৰৰ যিখিনি গুৰুত্ব পোষ্টাৰখন কেনেকুৱা ধৰণে প্ৰস্তুত কৰিব পাৰে এই কথাখিনি জানি লোৱাটো উচিত
আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই ভাল পালে, পোষ্টাৰখন কেনেকুৱা ধৰণে প্ৰস্তুত কৰিব পাৰিব সেই কথাখিনি বুজি পালে। আৰু যদি সেই বুজি পালে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব। আৰু অন্য সকলো পোষ্টাৰ কেনেকুৱা ধৰণে প্ৰস্তুত কৰিব পাৰে সেই বিষয়ে জানিবলৈ ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু যদিহে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আগন্তুক সময়ত আৰু এনেকুৱা ধৰণে বিভিন্ন ধৰণৰ তথ্য পঢ়াৰ লগত জড়িত আৰু দৈনন্দিন জীৱনৰ লগত জড়িত আপোনালোকৰ ওচৰলৈ লৈ আহি থাকিম। আশা কৰোঁ সকলোৱে ঘৰতে আছে, নিৰাপদে আছে। ষ্টে হোম, ষ্টে ছেফ।